हेलो स्टूडेंट, वेलकम बैक टू आवर यूट्यूब चैनल एमएनएस क्लासेस। आज भिडिओटर जरिए नवम श्रेणी साधारण विज्ञान प्रथम अध्याय कईटाम गुरुत्वपूर्ण क्वेश्चन लो। इत क्वेश्चन थको तुम्हार एम सी क्यू आलोचना कर पाठर जी मूल कथा आज मूल कथा आलोचना करारे बसरीक्षा परीक्षा आगेगा खाली ठाई और किसान दीघलिया प्रश्न कथा इतना आलोचना कर गति के आज भिडिओ तो खूब गुरुत्वपूर्ण तुम लोग सबा एक फल चुना प्रथम लेसन तो आम नाम आज आम चार काखर बस्तुबूर इतना चुना इत कैसे पाठर मूल कथा आम चम ये लेसन तो आम मूल कथा आई मूल कथा चुना कैसे जो विश्व ब्रह्मांडर सकोबर वस्तु पदार्थ गठित तार पिछत कैसे पुरनी भारतीय दार्शनिक सकले पदार्थ पाँचा मौलिक उपादान भाग कर वायु जुँ पानी पृथ्वी और आकाश और पाँचा उपादान पदार्थ कि पंचतत्व कणिका बुली कैसे तुम लोग चाहरा पदार्थर कणिकाबीर वैशिष्ट पदार्थर कणिकाबर मजद कि व्यवधान थके तार पिछत पदार्थर कणिकाबर अनबरते गति थके पदार्थर कणिकाबर मजदूर आकर्षण आरोप इम्पर्टेन्ट नोट इतना दूटा भिन्न पदार्थर कणिकाबर स्वतस्फूर्त भावे परस्पर मिली हवा प्रक्रिया की क्या व्यापन क्या इतना आधार मानने कईटाम इतना मैं क्वेश्चन दी आम क्वेश्चन खि चम चुना इत कैसे जे तलर कणबर पदार्थ है कणबर ना चुना यह पदार्थ पदार्थ हमले जीवन बस्तुर निजा निजा भर और कि निजा आयतन आज तक आम पदार्थ बी कम तो चुना जार जार निजा भर आज चकी चकी तो इमार चकी पदार्थ है वायु वायु तो आम पदार्थ है प्रेम प्रेम तो पदार्थ न बादाम बादाम तो पदार्थ है चिंता चिंता पदार्थ न ठंडा पानी ये आम पदार्थ है तो चुना कईटाम बस्तु दिया इत कल पदार्थ है ने ना तो पदार्थ सभी हम जीवन निजा भर और निजा कि थको आयतन थको इतना आम इशर जो प्रश्न आज पिछर प्रश्न तो चम जो पदार्थर कौन अवस्था कणिकाबर आकर्षण बल बेसि इतना चुना पदार्थर अवस्था पदार्थर अवस्था तीन आम जानू जो पदार्थ तीन अवस्था थके गटा तार पिछत जुलिया और कि थके गेसियो ये तीन पदार्थ इतना कैसे कणिकाबर आकर्षण बल बेसि गटा पदार्थर कि हम आकर्षण बल बेसि पदार्थर कि गटा अवस्था गोटा बा आम कि लिख पड़ो कठिन अवस्था कि कणिकाबर मजद आकर्षण बल तो कि है बेसि है यार पिछत जो आम चाँ जे प्रश्न तो कैसे पदार्थर कणिकाबर मजद थके पदार्थर कणिकाबर मजद कि थके पदार्थर कणिकाबर मजद व्यास थके इत हम पदार्थर कणिकाबर मजद कि थको व्यवधान पदार्थर कणिकाबर मजद कि थको व्यवधान पदार्थर कणिकाबर मजद व्यवधान थके चुना नेक्स्ट प्रश्न ठंडा बस्तुर गंध पाले ऊर जा लगे कि उतला अवस्था थका बस्तुर गंध कई मिटार दूर पर आम पाओ क्यों तुम उत्तर दिला चुना मैं मुखेद कह दी तुम लोग देखी लबा इतना कैसे ठंडा बस्तुर गंध पाले आम भिडिओ मानने बस्तु तो ऊर जाए कि उतला कड़क भाजा जो गरम बस्तु आसेबर गंध आम कई मिटार दूर पर पाओ इतना आम जानू जो पदार्थर कणिकाबीक अनबरते गति थके आम इनक लिखीम जीतु पदार्थर कणिकाबीक अनबरते गति थके पदार्थर पदार्थर कणिकाबर उष्णता लाभ कर गरम करा पदार्थर एक गति शक्ति बाढ़ जा और गति शक्ति बढ़ार वायर कणिकारे मिहलि हो जाए आम कड़क भाजा गरम बस्तु उतला बस्तुर आम गंध की दूर पर पा चुना नेक्स्ट कैसे प्रश्न तो आमार
যে পদার্থৰ কণিকাবিলাকৰ বৈশিষ্ট্য, এইটো ওপৰত মই একবাৰ কৈ দিছো যে পদার্থৰ কণিকাবিলাকৰ বৈশিষ্ট্য তিনিটা। সেই তিনিটা আমি নাম্বাৰ ওৱান লিখিম, পদার্থৰ কণিকাবোৰৰ মাজত ব্যৱধান আছে, ব্যৱধান আছে। দুই নম্বৰ লিখিম, পদার্থৰ কণিকাবোৰৰ মাজত আকৰ্ষণ বল আছে। তিন নম্বৰ লিখিম, পদার্থৰ কণিকাবোৰ অনবৰতে গতি কৰি থাকে। তো এইটো প্ৰশ্ন ইম্পৰ্টেণ্ট হয়, তোমালোকে চাবা মই লিখি দিলো। চোৱা নেক্সট এটা আমাক কি দিছে, এম চি কিউ দিছে, এম চি কিউ টাইপ, যে যেতিয়া পানীৰ সৈতে চেনি মিহলি কৰা হয় চেনিৰ কণাসমূহ নোহোৱা হয়। ইয়াৰ কাৰণ কি, চাপ'জ ধৰা আমি এটা পাত্ৰত আমি কি লৈছোঁ, পানী লৈছোঁ। পানী লৈ কিনে ইয়াত যদি আমি এক চামচ যদি আমি কি দিওঁ, এক চামচ যদি আমি চেনি দিওঁ, চেনি দিয়াৰ লগে লগে কেই অলপ সময় পিছত চেনিৰ অণুখিনি ইয়াত হেৰাই যাব। তাৰ কাৰণটো কি, যে চেনিৰ কণাসমূহ বহুত সৰু, বৰণহীন, চলনক্ষম, পানীৰ কণাসমূহৰ মাজত খালী ঠাই থাকে। ইয়াত আমি অলপ আগত লিখিছোঁ যে পদাৰ্থৰ কণিকাবোৰৰ মাজত ব্যৱধান আছে। এই পানীৰ কণিকাবিলাকৰ মাজত কেছে ব্যৱধান আছে, আৰু সেই ব্যৱধানসমূহত চেনিৰ অণুবিলাক তাতে সোমাই পৰে। অৰ্থাৎ দুই নম্বৰ যিটো অপশ্যন আছে সেইটো কাৰেক্ট হ'ব। আৰু এই খালী জেগাত আমি লিখি দিম যে পানীৰ কণাসমূহৰ মাজৰ খালী ঠাইত সোমায়। এটা গেছে অন্য এটা গেছৰ সৈতে মিহলি হ'ব পাৰে, এই ধৰ্মক কি বুলি কয়? চোৱা, দুটা পদাৰ্থৰ কণিকাবোৰ পৰস্পৰ মিহলি হোৱা যিটো ধৰ্ম তাক আমি কি বুলি কওঁ, ব্যাপন বুলি কওঁ। এই ব্যাপন ধৰ্মৰ বাবে এটা গেছে অন্য এটা গেছৰ সৈতে কি সহজে মিহলি হ'ব পাৰে। চোৱা, নেক্সট কৈছে আমাক যে এটা লৰ গজাল, এটা এটুকুৰা চকমাটি, এটা ৰবৰৰ সৰু ফিটা, এই তিনিবিধ পদাৰ্থৰ কোনবিধত অধিক আকৰ্ষণ বলৰ দ্বাৰা বান্ধ খাই আছে? ইয়াৰে তিনিবিধ গোটা পদাৰ্থ বা কঠিন পদাৰ্থ, কিন্তু ইয়াৰে আটাইতকৈ যিটো কঠিন সেইটো হৈছে লৰ গজাল। আৰু এই লৰ গজালৰ যিটো কণিকাবিলাক আছে, সেই কণিকাবিলাকৰ কি থাকিব, আটাইতকৈ বেছি আকৰ্ষণ বলৰ দ্বাৰা কি থাকিব, বান্ধ খাই থাকিব। গতিকে ৰাইট আনচাৰটো হ'ব লৰ গজাল। ইয়াত চোৱা, আমাক পাঠভিত্তিক কিছু মূল কথা কৈছে। এতিয়া এই অধ্যায়টোৰ দ্বিতীয় ভাগ, এই দ্বিতীয় ভাগখিনি মই অলপ পঢ়ি দিছোঁ। কৈছে পদাৰ্থৰ তিনিটা ভিন্ন অৱস্থাত থাকে। কি কি ভিন্ন অৱস্থা চোৱা, গোটা বা কঠিন, জুলীয়া বা তৰল আৰু গেছীয়। আৰু কৈছে পদাৰ্থৰ উষ্ণতা বৃদ্ধি কৰিলে কণিকাবোৰৰ গতি শক্তি বৃদ্ধি পায় আৰু ইহঁতে অধিক দ্ৰুতভাৱে গতি কৰিবলৈ ধৰে। এতিয়া আমি জানোৱে যে পদাৰ্থৰ কণিকাবিলাক অনবৰতে গতি কৰি থাকে, কিন্তু যদি কণিকাবিলাকে উষ্ণতা পায় তেতিয়া উষ্ণতা বৃদ্ধি হ'ব, তেতিয়া কণিকাবোৰৰ গতি শক্তি বৃদ্ধি হ'ব আৰু তেতিয়া সিহঁতে অধিক দ্ৰুতভাৱে কি কৰিব, গতি কৰিবলৈ ধৰিব। এতিয়া চোৱা, ইয়াত গোটা পদাৰ্থৰ বৈশিষ্ট্য, জুলীয়া পদাৰ্থৰ বৈশিষ্ট্য আৰু গেছীয় পদাৰ্থৰ বৈশিষ্ট্য, এইখিনি তোমালোকে নিজে পঢ়ি ল'বা। এইখিনি তোমালোকে ক্লাছত ছাৰহঁতে কৈছে, এই মই লাষ্টৰ দুটা পইণ্ট পঢ়ি দিছোঁ। চাবা, কৈছে পদাৰ্থৰ প্ৰতি একক আয়তনৰ ভৰক ঘনত্ব বুলি কয়। এতিয়া ঘনত্ব কি, এতিয়া ঘনত্ব যদি আহে যে আমি লিখিম যে পদাৰ্থৰ প্ৰতি একক আয়তনৰ ভৰক ঘনত্ব বুলি কয়। কঠিন, তৰল আৰু গেছীয় পদাৰ্থৰ ঘনত্ব ক্ৰমে অধিক কম আৰু অতি কম। তাৰমানে কঠিন পদাৰ্থৰ ঘনত্বটো কি হয়, অধিক হয়, তৰলৰ অলপ কম, গেছীয় মানে অতি কম। এতিয়া আন্তঃ আণৱিক ব্যৱধান আৰু আন্তঃ আণৱিক শক্তি, কৈছে কঠিন পদাৰ্থৰ কণিকাবোৰৰ মাজৰ আন্তঃ আণৱিক ব্যৱধান অতি কম, আন্তঃ আণৱিক আকৰ্ষণ বল অতি শক্তি। তাৰমানে ধৰা এইটো মই আঁকিলোঁ, এইটো চাপ'জ ধৰা কঠিন, কঠিন পদাৰ্থৰ কণিকাবিলাক এনেকুৱা একদম লগ লাগি থাকে আৰু সিহঁত অতি শক্তিশালী আকৰ্ষণ বলৰ দ্বাৰা বান্ধ খাই থাকে। আৰু সিহঁতক তাৰমানে সেইকাৰণে সিহঁতৰ গলনাংক আৰু উতলাংকটো অধিক হয়। যিটো তৰল পদাৰ্থৰ কথা কৈছে, কণিকাবিলাক ইমান মানে কি, ব্যৱধানটো অলপ
বেশি হয়, ইয়াত যেনেকুৱা লগ লাগি আছে ইয়াত কি হয় এনেকুৱা টাইপৰ হয়, যিটো আমাৰ কি তৰল বা জুলীয় পদাৰ্থ, এইটো তৰল পদাৰ্থ। আৰু যিটো গেছীয় পদাৰ্থ কণিকাবিলাকৰ যিটো বা ব্যৱধান, সেই ব্যৱধানটো সৰ্বাধিক আৰু আকৰ্ষণমূল নগণ্য। ধৰা ইয়াত এনেকুৱা এইটো আমাৰ কি হ'ব গেছীয় পদাৰ্থ। তো আকৰ্ষণমূল আটাইতকৈ কঠিন পদাৰ্থত বেছি, তাৰপিছত তৰল পদাৰ্থ, তাৰপিছত গেছীয় পদাৰ্থ। আৰু ব্যৱধান আটাইতকৈ বেছি কাৰ, গেছীয় পদাৰ্থ, তাতকৈ কম, অলপ কম তৰল পদাৰ্থ, আটাইতকৈ কম ব্যৱধান থকা হৈছে কি কঠিন পদাৰ্থ। এতিয়া চোৱা ইয়াৰে ভিত্তিত আমাক কেইটামান প্ৰশ্ন দিছে, বৰফ পানীত উপঙে, ইয়াৰ কাৰণ কি? বৰফ পানীত উপঙে ইয়াৰ কাৰণ যে পানীতকৈ বৰফৰ ঘনত্ব কম, ইয়াৰ আন্তঃআণৱিক স্থান থাকে, পানীতকৈ বৰফৰ ঘনত্ব বেছি ইয়াৰ এটাও নহয়। হয়, পানীতকৈ যিটো বৰফৰ ঘনত্ব, বৰফৰ ঘনত্বটো কম, পানীৰ ঘনত্ব বেছি, যাৰ কাৰণে বৰফটো কি থাকে পানীত উপঙি থাকে। এতিয়া চোৱা তলৰ উষ্ণতাত পানীৰ ভৌতিক অৱস্থা কি, ইয়াত কেইটামান আমাক অৱস্থা দিছে বা উষ্ণতা দিছে, সেই উষ্ণতাত পানীৰ অৱস্থাবিলাক কি কি থাকিব। এতিয়া কৈছে 25 ডিগ্ৰী জুলীয় অৱস্থাত, 0 ডিগ্ৰী চেলচিয়াছ, আমি জানো 0 ডিগ্ৰী চেলচিয়াছ পানী কি গোট মাৰে, অৰ্থাৎ যিটো পানীৰ যিটো ভৌতিক অৱস্থা সেইটো কি হ'ব গোটা হ'ব, গোটা বা কি হ'ব কঠিন। আৰু চোৱা 100 ডিগ্ৰী চেলচিয়াছ এইটো কি উতলিবলৈ আৰম্ভ কৰিব, অৰ্থাৎ তাৰমানে জুলীয়াই থাকিব, জুলীয়া আৰু কিছু অংশ আমাৰ কি হ'ব গেছীয়লৈ ৰূপান্তৰিত হ'ব। তো এইটো আমি গেছীয় হ'ব পাৰে, কি হ'ব পাৰে জুলীয় হ'ব পাৰে, উতলিবলৈ আৰম্ভহে কৰিব। ইয়াৰ পিছৰ যিটো প্ৰশ্ন চোৱা, কৈছে কণিকাবোৰৰ মাজৰ আকৰ্ষণ বলৰ ঊৰ্ধক্ৰমত সজোৱা। আমাক তিনিটা ইয়াত পদাৰ্থৰ নাম দিছে আৰু আমাক কৈছে যে আকৰ্ষণ বল পানী, চেনি আৰু অক্সিজেন। চোৱা পানী, চেনি আৰু অক্সিজেন, ইয়াত আকৰ্ষণ বলৰ ঊৰ্ধক্ৰম আটাইতকৈ এইকেইটাৰ ভিতৰত আটাইতকৈ কম আকৰ্ষণ বল থকা বস্তুটো হৈছে বা পদাৰ্থটো হৈছে কি আমাৰ অক্সিজেন। তাৰমানে ইয়াত কি হ'ব আমাৰ অক্সিজেন। তাৰপিছত আমাৰ কাৰ হ'ব পানী, অৰ্থাৎ পানীৰ কি আছে তাতকৈ কি আছে অক্সিজেনতকৈ আকৰ্ষণ বলটো বেছি, পানীতকৈ আৰু কাৰ বেছি আছে চেনিৰ বেছি আছে। নেক্সট প্ৰশ্ন স্পঞ্জ, স্পঞ্জক সহজে সংকুচিত কৰিব পাৰে। আমি জানো যে স্পঞ্জক যদি আমি কি কৰোঁ এনেকুৱাকৈ সংকুচিত, কাৰণ তাৰ মাজত কিছুমান খালী ঠাই আছে, যেতিয়া তাৰ ওপৰত প্ৰেছাৰ দিয়া যায় তেতিয়া তাত থকা বায়ুখিনি কি যায় আঁতৰি যায়। এতিয়া কৈছে স্পঞ্জক সহজে সংকুচিত কৰিব পাৰি, অৱশ্যে ই এটা গোটা পদাৰ্থ বা কঠিন পদাৰ্থ, অৱশ্যে ই এটা কি কঠিন পদাৰ্থ। তাৰমানে জেনেৰেলি কঠিন পদাৰ্থক আমি কি সংকুচিত কৰিব নোৱাৰি, কিন্তু স্পঞ্জটো কঠিন পদাৰ্থ স্বত্বেও ইয়াক আমি কি সংকুচিত কৰিব পাৰিম। এইটো তোমালোকৰ কাৰণে হোমৱৰ্ক থাকিল, এইটো হোমৱৰ্ক থাকিল কি যে পদাৰ্থ ভিন্ন অৱস্থাৰ বৈশিষ্ট্যবোৰৰ পাৰ্থক্য দেখুওৱা এখন তালিকা প্ৰস্তুত কৰা, তাৰমানে গোটা পদাৰ্থ, জুলীয় পদাৰ্থ, গেছীয় পদাৰ্থ। মই চাপ'জ কৈ দিলোঁ যে গোটা পদাৰ্থৰ আমি এটা গুণ লিখিম কি যে গোটা পদাৰ্থৰ কণিকাবিলাকৰ আকৰ্ষণ বল কি সৰ্বাধিক, আৰু এইটো কি লিখিম আমি যে আকৰ্ষণ বল কি লিখিম মধ্যম, আৰু এইটো কি লিখিম যে অতি কম। তো এনেকুৱা হিচাপত তোমালোকে আৰু কেইটামান পাৰ্থক্য নিজে লিখিবা। এতিয়া চোৱা অধ্যায়টোৰ তৃতীয় ভাগ, এই তৃতীয় ভাগটো চোৱা কি কৈছে চোৱা, এইখিনি অলপ ইম্পৰ্টেণ্ট। কৈছে উষ্ণতা আৰু চাপৰ তাৰতম্যৰ বাবে পদাৰ্থৰ অৱস্থান পৰিৱৰ্তন হ'ব পাৰে। হয়, আমি যেতিয়া পদাৰ্থৰ উষ্ণতা বা তাত আমি যেতিয়া চাপ দিম তেতিয়া তাৰ অৱস্থাৰ পৰিৱৰ্তন নিশ্চয় হ'ব। এতিয়া কৈছে চোৱা গোটা অৱস্থা, গোটা পদাৰ্থৰ যিটো গোটা অৱস্থা, আমি যেতিয়া তাক তাপ দিম, তাপৰ প্ৰভাৱত তাৰমানে গোটা অৱস্থাৰ পৰা ই জুলীয় হৈ যাব পাৰে, আৰু জুলীয় অৱস্থাত যেতিয়া আৰু আমি উত্তাপিত কৰিম তেতিয়া সি কি হৈ যাব পাৰে গেছীয় অৱস্থালৈ পৰিৱৰ্তন হ'ব। তাৰমানে যেনেকুৱা ধৰা বৰফ আছিল, বৰফ মানে কঠিন অৱস্থা, তাক যেতিয়া আমি তাপ দিম, তাপ দিলে সি প্ৰথম জুলীয় অৱস্থা হ'ব, আৰু যেতিয়া তাক তাপ দিম তেতিয়া সি কি হ'ব গেছীয় অৱস্থা হ'ব। আকৌ সেই গেছীয় অৱস্থাটো যদি আমি চেঁচা হ'ব দিম, ঠাণ্ডা হ'ব দিম, তেতিয়া সি জুলীয় হ'ব, আৰু জুলীয় অৱস্থাত যেতিয়া আৰু তাক আমি প্ৰেছাৰ দিম বা চাপ দিম তেতিয়া সি কি হ'ব গোটা অৱস্থা হ'ব। এতিয়া গলনাংক কাক কয়, ইয়াক ডেফিনেশ্যন এটা দিছে যে এক বায়ুমণ্ডলীয় চাপত যি উষ্ণতাত,
এক বায়ুমণ্ডল চাপত যি উষ্ণতাত কঠিন পদাৰ্থ জলীয় অৱস্থালৈ পৰিৱৰ্তিত হয় তাক পদাৰ্থ এটাৰ গলনাংক বুলি ক'ব। আৰু এটা কৈছে যে বৰফৰ গলনাংক দিয়া আছে 273.16 কেলভিন বা যদি ইয়াক আমি লিখিব পাৰোঁ 0°C। এতিয়া চ' বৰফৰ গলনাংক সুধিছে, কৈছে গলনাংক মানে কি, যে গলনাংক মানে পদাৰ্থৰ কণাসমূহৰ মাজৰ আকৰ্ষণ বলৰ শক্তি সূচিত কৰে। গলনাংক যিমানে অধিক হয় কণাৰ মাজৰ আকৰ্ষণ বল সিমানে কি হয় অধিক হয়। তাৰমানে চাপ'জ ধৰা পদাৰ্থ এটাৰ কণিকাবিলাক এনেকুৱাকৈ লগ লাগি আছে, এটা আকৰ্ষণ বলৰ দ্বাৰা বান্ধ খাই থাকে। চাপ'জ ধৰা এই চাৰিটা কণিকা পদাৰ্থৰ এটা আকৰ্ষণ বলৰ দ্বাৰা বান্ধ খাই থাকিব। যেতিয়া মানে ইয়াক আমি তাপ দিম, তাপ দিলে কি হ'ব, এই আকৰ্ষণ বলটো ছিঙি যাব। মানে যিখিনি তাপৰ প্ৰভাৱত এই আকৰ্ষণ বলটো ছিঙিবলৈ যিমানখিনি তাপৰ প্ৰয়োজন হ'ব, সেই তাপখিনিক সেই পদাৰ্থটোত আমি কি বুলি ক'ম, গলনাংক বুলি ক'ম। এতিয়া বিগলন, এতিয়া চোৱা বিগলন কি বুলি কৈছে, যি প্ৰক্ৰিয়াৰে পদাৰ্থ এটা কঠিন অৱস্থাৰ পৰা জলীয় অৱস্থা পাইগৈ তাক বিগলন বোলে। কৈছে এটা প্ৰক্ৰিয়া আছে, সেই প্ৰক্ৰিয়াৰে মানে কঠিন পদাৰ্থ এটা কি গলিবলৈ আৰম্ভ কৰিব বা জলীয় অৱস্থা পাব, সেইটোক আমি বিগলন বুলি ক'ম। তাৰপিছত বিগলনৰ লিনটাপটো চাবা, ইয়াত ধুনীয়াকৈ ডেফিনেশ্যন লিখা আছে। উতলাংকটো চোৱা, উতলাংক কি, যে যি উষ্ণতাত জুলীয়া পদাৰ্থ এটা উতলিবলৈ আৰম্ভ কৰে সেই উষ্ণতাক মানে কি বুলি ক'ব, পদাৰ্থটোৰ মানে কি বুলি ক'ব, উতলাংক বুলি ক'ব। এতিয়া পানীৰ উতলাংকটো দিয়া আছে 373 কেলভিন, ইয়াক আমি 100° কি কৰিব পাৰোঁ, চেলচিয়াছ বুলিও ক'ব পাৰোঁ। উষ্ণতাৰ ৰেচা এককটো চাবা কেলভিন, আৰু 0°C ইকুৱেল টু 273 কেলভিন। এতিয়া আমাক কেলভিনৰ পৰা চেলচিয়াছত নিব দিব, চেলচিয়াছৰ পৰা কেলভিনত নিব দিব। এতিয়া চোৱা, যদি কেলভিন স্কেলৰ উষ্ণতাক চেলচিয়াছ স্কেললৈ পৰিৱৰ্তন, তাৰমানে কেলভিনত দিয়া আছে, যদি আমি স্কেলটো চেলচিয়াছ বনাব লাগে তেতিয়া আমি কি কৰিব লাগিব, যে প্ৰদত্ত কেলভিন উষ্ণতাৰ পৰা 273 বিয়োগ কৰা হয়, যিটো মান থাকিব সেই মানৰ পৰা আমি 273 বিয়োগ কৰিম। কিন্তু যদি চেলচিয়াছত থাকে আমি কি কেলভিনত নিব লাগে, তেতিয়া সেই 273টো আমি প্লাছ কৰিম বা যোগ কৰি দিম। অৰ্থাৎ ইয়াত লিখাই আছে, আমি এটা আমাক এটা এক্সাম্পল দিছে আমাৰ বুজাৰ সুবিধাৰ কাৰণে। চোৱা, ইয়াত আমাক কৈছে যে 480 কেলভিনক চেলচিয়াছ স্কেললৈ পৰিৱৰ্তন কৰা, 480 কেলভিন। এতিয়া চোৱা 480 কেলভিন যেতিয়া আমি ইয়াক চেলচিয়াছত নিম, ইয়াৰ পৰা আমি 273 বিয়োগ কৰিম, 480 - 273 যেতিয়া আমি ইয়াক বিয়োগ কৰিম তেতিয়া এইটো আহি যাব 0°C, তাৰমানে মাইনাছ কৰাৰ লগে লগে কি হৈ যাব, 0°C। আমি ইয়াক মাইনাছ কৰি দিম, জিৰ'ৰ পৰা যদি আমি 3 নাযায় আমি ধাৰে আনিলোঁ কিমান হ'ব, 7, ইয়াত থাকিব 7, 7ৰ পৰা 7 গ'লে 0, ইয়াত থাকিব কিমান আমাৰ 4, আমাৰ কি হ'ব 2, 2 0 কি হ'ব 7° কি হ'ব চেলচিয়াছ। তাৰমানে 480 কেলভিন মানে 207°C। এতিয়া আমাক ইয়াৰ ভিত্তিত কেইটামান আৰু এটা উদাহৰণ দিছে চাব পৰা, এতিয়া আমি কেইটামান প্ৰশ্ন সমাধান কৰিম। চোৱা, বৰফৰ গলনাংক কিমান, এতিয়া বৰফৰ গলনাংক হৈছে 273.16 কেলভিন। আমি আগত অলপ আগত আলোচনা কৰিলোঁ যিখিনি পাঠটোৰ যিখিনি মূল কথা আছিল সেইখিনিত আমি পঢ়িলোঁ যে বৰফৰ গলনাংক আছে 273.16 কেলভিন, বা ইয়াক যদি আমি লিখোঁ 0°C হিচাপত লিখিব পাৰোঁ। উতলাংক কাক বোলে, ইয়াৰ আগত ওপৰত ধুনীয়াকৈ মই দেখাই দিলোঁ উতলাংক কাক বোলে, যে যি উষ্ণতাত জুলীয়া পদাৰ্থ এটা, যি উষ্ণতাত জুলীয়া পদাৰ্থ এটা উতলিবলৈ আৰম্ভ কৰে সেই উষ্ণতাক মানে আমি কি বুলি ক'ম, উতলাংক বুলি ক'ম। আৰু তোমালোকে চাই ল'বা, ভিডিঅ'টো পষ্ট কৰি লিখি ল'ব পাৰা। ইয়াৰ পিছত চোৱা, চেলচিয়াছ স্কেলত 400 কেলভিন উষ্ণতাক ডেজ বুলি লিখা হয়। আমি যদি ইয়াক 400ৰ পৰা আমি যদি কি কৰোঁ মাইনাছ কৰি দিওঁ, যে 400 - 273°C, চোৱা কিমান থাকিব, 7, 2, 127 ডিগ্ৰী চেলচিয়াছ বুলি লিখা হয়।
তাৰমানে আমি এইটো যেতিয়া চেলসিয়াসত নিম, আমি তারপরা 273 বিয়োগ করে দিম। গলনাঙ্ক বললে কি বুঝা? এইটো আমি লিখিলো তাতে মানে পড়ছো গলনাঙ্ক কাক বলে। এক বায়ুমণ্ডলীয় চাপত যি উষ্ণতাত কঠিন পদার্থ এটা মানে গলিবলৈ আরম্ভ করিব, সেইখিনি উষ্ণতাক আমি কি বুলি কম, পদার্থ এটার কি বুলি কম, গলনাঙ্ক বুলি কম। বিগলনের লিনতাপ এইটাও পড়ছো তাতে ধুনিয়াকে লিখে আছে, লিখি লবা এটা তোমালকে। দেখো 19 নম্বর কি কইছে, এসআই এককত পানির উতলাঙ্ক কি? এটা চাওয়া এসআই একক, উষ্ণতার এসআই একক কি? কেলভিন। এতিয়া এসআই এককত পানির যে উতলাঙ্ক সেইটো হৈছে আমাৰ 373 কেলভিন, কারণ ডিগ্রি সেলসিয়াসত হৈছে কি 100 ডিগ্রি সেলসিয়াস। ইয়াক যদি আমি কেলভিনত নেও 273 কি করব লাগবে, প্লাস করে দিব লাগবে, প্লাস করার লগে লগে আমার কি হব 373 কেলভিন, তার মানে এটা রাইট, কারণ উষ্ণতার এসআই এককটো হৈছে আমার কি কেলভিন। 20 নম্বরটো চোৱা, ইয়াক আমার দুটা কি দিছে, তলত দিয়া উষ্ণতাবৰ সেলসিয়াস স্কেলত প্রকাশ করা, কেলভিনত আছে সেলসিয়াসত। আমি জানো যে যেতিয়া কোনো এটা উষ্ণতা কেলভিন এককত থাকিব বা কেলভিন স্কেলত থাকিব, আমি যদি তাক সেলসিয়াস স্কেলত নিব লাগে তেতিয়া তাৰ পৰা 273 বিয়োগ কৰিব লাগে। আমি এ নম্বৰটো কৰিম প্ৰথম, যে এ নম্বৰটো আমাৰ আছে 300 কেলভিন। এতিয়া চোৱা 300 মাইনাস 273 করার লগে লগে কি আহিব, ডিগ্রি সেলসিয়াস। ইয়াত চ আমি মাইনাস করিম, জিরোর পৰা 3 না যায় ধারে আনি কিনে বিয়োগ করার লগে লগে 7, আর ইয়াত থাকিব 9, 9-এর পৰা যদি 7 মাইনাস করি তেতিয়া 2 থাকিব, আর ইয়াত থাকিব 2, তার মানে কি হব 27 ডিগ্রি সেলসিয়াস। অর্থাৎ যেতিয়া আমি 300 কেলভিনক আমি যেতিয়া ডিগ্রি সেলসিয়াসত পরিবর্তন করিম তেতিয়া কিমান আহিব আমার 27 ডিগ্রি সেলসিয়াস। বি নম্বরটো আমার আছে 573, বি নম্বরটো আমার কিমান আছিল 573 কেলভিন। এটুক যেতিয়া আমি সেলসিয়াস স্কেলত প্রকাশ করিম তারপর আমি 273 বিয়োগ করিম, মাইনাস করলে হব 003, মানে 300 ডিগ্রি সেলসিয়াস, অর্থাৎ 300 ডিগ্রি সেলসিয়াস হব। সো ইয়ার পিছত এবার আমাক তার উলটাটো দিছে, কি দিছে, যে এবার সেলসিয়াস স্কেলত আছে কেলভিন স্কেলত নিব লাগে, এতিয়া আমি কি করিম 273 টু প্লাস করিম 25 ডিগ্রি সেলসিয়াস, 25 প্লাস 273 ইয়াতে কি হয়ে যাব কেলভিন, প্লাস করলে কিমান হব 89, মানে 289 কি হব কেলভিন, অর্থাৎ 25 ডিগ্রি সেলসিয়াস মানে 289 কেলভিন। এবার আমি কি করিম 373 ডিগ্রি সেলসিয়াস, খুবই সহজ, এটা 100 ডিগ্রি হব, 373 ডিগ্রি সেলসিয়াস, 373 পৰা আমি 273 যদি মাইনাস করো এটা আমার কি হব 001, অর্থাৎ কি হব 100 কেল, সরি দিয়া এটু প্লাস করিব লাগে, মোর মাইনাস করা গল, এটু কি হব লাগে 373 ডিগ্রি সেলসিয়াস। এতিয়া আমি ইয়াক কি লিখিম, 273 প্লাস করলে কেলভিনত যাব 646, অর্থাৎ কি হব 646 কি হব কেলভিন। কঠিনৰ পৰা তরল অৱস্থালৈ যোৱা পৰিৱৰ্তন প্ৰক্ৰিয়াই হৈছে, চোৱা যেতিয়া কোনো এটা পদাৰ্থ কঠিন অৱস্থাত থাকে আৰু কঠিন অৱস্থাৰ পৰা যেতিয়া তরল অৱস্থালৈ পৰিৱৰ্তন হ'ব তাক আমি কি বুলি কম, বিগলন বুলি কম, বিগলন, বিগলন। এতিয়া চতুৰ্থ ভাগ, পাঠটোৰ অন্তিম ভাগ হৈছে পাঠ ভিত্তিক মূল কথা ঊৰ্ধপাতন। যি প্ৰক্ৰিয়াৰে কোনো পদাৰ্থ কঠিন অৱস্থাৰ পৰা মানে জুলীয় অৱস্থা প্ৰাপ্ত নোহোৱাকৈ পোনে পোনে গেছীয় অৱস্থা প্ৰাপ্ত হয় তাক ঊৰ্ধপাতন বোলে, যেনেকুৱা কৰ্পূৰ, কৰ্পূৰ যদি আমি থৈ দিওঁ ই ডাইৰেক্ট কি হৈ যায়, কঠিনৰ পৰা পোনে পোনে ডাইৰেক্ট কি হৈ যাব আমাৰ গেছীয় হৈ যাব, মানে জুলীয় অৱস্থা প্ৰাপ্ত নহয়, যেনেকুৱা আমাৰ নেফথলিন, আয়োডিন,
এমোনিয়াম ক্লোরাইড আদি আর এইবিলাক পদার্থক আমি উদ্দায়ী পদার্থ বলে কও। আর এইবিলাক উর্ধ্বপাতন প্রক্রিয়ার মানে কি হয়ে যায়, যে গোটার পর পোনে পোনে কি হয় গেসিয়ালে পরিবর্তন হয়। তারপিছত ইয়াত আরো কিছু কথা কইছে আমার যে গোটা কার্বন ডাই অক্সাইড কি বলে কয়, শুকান বরফ বলে কয়। তারপিছত চাপর এসআই একক কি, পাস্কেল। গেসর চাপ জোখার এককটো হল এটমসফিয়ার। বায়ুমণ্ডলত থাকা বায়ুর চাপক বায়ুমণ্ডলীয় চাপ বলে। সাগরের পৃষ্ঠর বায়ুমণ্ডলীয় চাপেই হল এক এটমসফিয়ার। ওয়ান এটমসফিয়ার ইকুয়াল টু 1.01 ইন্টু 10^5 পাস্কেল। আর এইখানে একটা সার্কেল দিছে, তোমালোকে সবাই কিতাবতো ধুনিয়াকে আছে। বাষ্পীভবন, বাষ্পীভবন কি যে উতলাঙ্কর তলর যিকোনো উষ্ণতাত, উতলাঙ্কর তলর যিকোনো উষ্ণতাত কোনো জুলীয় পদার্থ ভাপলৈ পরিবর্তিত হওয়া যে ঘটনা তাক আমি কি বলে কো, বাষ্পীভবন বলে কো। যে বাষ্পীভবনত সহায় করা কারক বা বাষ্পীভবনের কারক কোনো কি, বাষ্পীভবনের কারক আছিল চারিটা। এটা আছিল তরলর পৃষ্ঠকালী বৃদ্ধি হলে, উষ্ণতা বাড়লে, বায়ুর আর্দ্রতা কমিলে আর বতাহর বেগ। এটু পরবর্তী মানে আমি এটা প্রশ্নটা পাম। উর্ধপাতন ঘটা দুটা উপাদানের নাম লিখা, কর্পূর লিখব পারো আমি আর নেপথলিন লিখব পারো। কর্পূর, কর্পূর নেপথলিন। শুকান বরফ কি, শুকান বরফ কি, গোটা কার্বন ডাই অক্সাইড শুকান বরফ বলে। নেপথলিন বল এটা, এখিনি প্রশ্ন তোমালোকে জানায়ে, তাতে আমি আগতে পাইছো, তথাপি মই একবার কৈ দিছো। নেপথলিনের বল এটা এক নির্দিষ্ট সময়ত একেবারে নোহোৱা হৈ যায়। কিয়া কারণ কি, যে নেপথলিন বল এবিধ উদ্দায়ী পদার্থ, ই উদ্ভাবন প্রক্রিয়ায় কি গোটা অবস্থার পৰা পোনে পোনে কি হয়ে যায়, গেসীয় অবস্থা প্রাপ্ত হয়। যার বাবে নেপথলিন বল যদি আমি খোলা ঠাইত থই দিও, তেতিয়া ই পোনে পোনে কি হয়ে যাব, নাইকিয়া হয়ে যায়। মানে বাষ্পীভবনের বেগ নির্ভর করা অলপ আগত কলো, গ্রীষ্মকালত আমি কপাহী কাপড় পিন্ধার এটি কারণ দর্শোৱা, যে গ্রীষ্মকালত আমি কপাহী কাপড় পিন্ধা উচিত, কারণ গ্রীষ্মকালত আমার শরীরটো যথেষ্ট ঘামে, আর সেই ঘাম ওলার বাবে আমার কপাহী কাপড়বিলাকে সেই ঘামবর শোষণ করে আমার কি করে শরীরটো ঠান্ডা করে রাখে। স্বাভাবিক বায়ুমণ্ডলীয় চাপ কি, যে বায়ুমণ্ডলত থাকা বায়ুর চাপে দিয়া চাপ কি বলে কয়, বায়ুমণ্ডলীয় চাপ। এতিয়া চোৱা লাস্ট দুটা প্রশ্ন আছে। গেছ গেছ কেতিয়া তরলীকৃত হব পারে, গেছ কেতিয়া তরলীকৃত হব পারে, বেশি চাপ বেশি উষ্ণতা, বেশি চাপ কম উষ্ণতা, কম চাপ কম উষ্ণতা, কম চাপ বেশি উষ্ণতা। যেটা চাপ বেশি দিন কিন্তু কম উষ্ণতাটা কম হব, অর্থাৎ অপশন কি হব, আমার বি টু কারেক্ট হব। তলর কোনটো কারক বৃদ্ধির বাবে বাষ্পীভবনের হার হ্রাস পায়, যেটা বায়ুর আর্দ্রতা বৃদ্ধি হব, তেতিয়া হলে আমার কি হব, বাষ্পীভবনের যে হার সেটা আমার কি হব, হ্রাস হব। তো আজি এইখানে, পরবর্তী ভিডিওত আমি দ্বিতীয় অধ্যায়টো দিম। তোমালোকে ভিডিওটো একফালৰ পৰা চাবা আৰু বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিবা, আৰু চেনেলটো যদি নতুন চাইছা তেনেহ'লে ছাবস্ক্রাইব কৰিবা আৰু কাষত থকা বেল আইকনটো দবাই দিয়া, যাতে ভিডিঅ'বিলাক এৰাৰ লগে লগে সকলোতকৈ আগত চাব পাৰে।